সকলকে ইংৰাজী নৱবৰ্ষ আন্দ্ৰ শুভেচ্ছা জ্ঞাপন কৰিছো। এইটো বছৰ 2022 চনতে মোৰ প্ৰথমটো ভিডিঅ'। হে গাইজ, মাই নেম ইজ অমৰজ্যোতি গগৈ এণ্ড ইউ ৱাচিং মাই ইউটিউব চেনেল বৰ্ণ ইন লকম। এটা নতুন বছৰ, এটা নতুন যশৰ সৈতে আৰু এইখিনি নতুন লগৰ সৈতে ইয়াত আছে শ্যামল, বেদান্ত, এতিয়া আছো আমি ৰক্তিমৰ ঘৰত। ত' ইয়াতে আমাৰ সৰু ভাগে এটা নিউ ইয়েৰৰ পাৰ্টি টাইপ হৈ গ'ল আৰু পিজ্জা পাৰ্টি কিবা কিবি এনেকৈ হৈ গ'ল। ত' এতিয়া আমি গৈ এটা যাম তিতাবৰ আৰু তিতাবৰ ভিউ দেখাম আজি একজনে তিতাবৰখন কেনেকুৱা হৈ আছে আৰু কি হৈছে। ত' তাৰপিছত গৈ আছে এটা সৰু আকৌ পাৰ্টি বেদান্তৰ ঘৰত। ত' ব্লগটোত শেষলৈকে চাই থাকিব। এয়া আমাৰ লগত আছে শ্যামল প্ৰিয়ম বাগৰা, সুদূৰ তিতাবৰৰ পৰা আহিছে পিকনিক খাবলৈ। নতুনকে আৰু আগতে মই এইফালে এটা ৰাস্তা আছিলে, ত' এইফালে আছিলোঁ হোষ্টেলত থাকোঁতে। আমি এইটো ৰাস্তাটি আছিলোঁ এইফালে, ইয়াতে আছে শ্যামলৰ ঘৰ। শ্যামল আৰু ৰক্তিম ইহঁতি গুচি গ'ল চাগে হয়তো। চাইছোঁ আৰু এবাৰ ই বাইক চলাইছে। বাকী মোৰ একদম পম টোপনি লাগিছে, এইবিলাকৰ নাম কমলাবাৰী সত্ৰ, সত্ৰ ৰাস্তাটো এইটো। বাদ বাকী গৈছোঁ আকৌ আগত চাগে, কাৰণ অলপত পামটো চেক কৰালোঁ, কাৰণ কাইলৈ যদি মাজুলী যাম আৰু মাজুলী যোৱাতে কাইলৈ ৰাতিপুৱা হয়তো সময় নহ'ব পাৰে আৰু এইবিলাক বহুত খেলি মেলি আৰু ইয়াত পূৰা খানা চলি আছে। এই নেৰিবা a few moments later oi hai ko kam ta adulia noi la nei ba khana no khawe mane e ki hai re kadu kosu na ha kosu de ban pala ise kosu sa di jom sob bol ha ka ko dei bhagi no aro janoi boli loge bhage bhaga loge bhage ha বহুকে গাছটো সেইদিনা ভিডিঅ'টো এণ্ড কৰা নহ'ল আৰু সেইদিনা মানে বহুত কিবা কিবি ভিডিঅ'ত সেইদিনা চাৰি হাজাৰ ভাত খাইলোঁ একদম। সেইদিনাখন মানে এটা প্ৰথম বছৰৰ ইংৰাজী বৰ্ষ প্ৰথম আৰম্ভণিতে বহুত ভাল হৈছে, মানে এবাৰ গোটেই বছৰটো ভাত খাব বেছিকৈ পাওঁ দিনা অনুভৱটো হৈছে। মানে পুনৰবাৰ মোৰ ফালৰ পৰা আপোনাক সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু ভিডিঅ'টো হয়তো আপলোড কৰোঁতে মোৰ 5-6 তাৰিখ হৈ যাব, ত' ইমান দিনেতো প্ৰায় এটাখিনি গুচিয়ে যাব। তথাপিও শেহতীয়াভাৱে মোৰ ফালৰ পৰা ইংৰাজী নৱবৰ্ষৰ সকলোলৈ আন্তৰিক শুভকামনা জ্ঞাপন কৰিলোঁ। সকলোৱে বছৰটো ভালে কৰিবলৈ যাওক, পুনৰ আগৰ দৰে অৱস্থাবিলাক ঘূৰি আহক। ত' আজিলৈ ভিডিঅ'টো মাথোঁ ইমানেই। ত'
অন্য একটা ভিডিও আর অন্য একটা টপিকের সঙ্গে পুনর্বার লগ পাম। টিলেন কিপ ওয়াচিং, জয় আইকম। ইয়ে ব্রো, দে চাবি দে। ইংরাজি নববর্ষ হবো দিয়া।